সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে জুলী শৰ্মা বৰুৱা নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে ভাৰতক বিশ্বৰ শিক্ষা কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ লগতে দেশৰ বাবে নতুন সুযোগৰ দুৱাৰ মুকলি কৰিব বুলি আই আই টি গুৱাহাটীৰ দীক্ষান্ত সমাৰোহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য ৰাজ্যৰ বান খহনীয়া আৰু ভূমিস্বলনৰ দৰে সমস্যাৰ সমাধান সূত্ৰ উলিওৱাৰ বাবে আই আই টি গুৱাহাটীক জল গৱেষণা আৰু দুৰ্যোগ নিয়ন্ত্ৰণ কেন্দ্ৰ স্থাপনৰ পদক্ষেপ ল'বলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে পৰীক্ষা বাতিল হোৱা আৰক্ষী উপ পৰিদৰ্শকৰ লিখিত পৰীক্ষা এমাহৰ ভিতৰত স্বচ্ছতাৰে পুনৰ অনুষ্ঠিত কৰি শীঘ্ৰে ফলাফল ঘোষণা কৰিবলৈ ৰাজ্য চৰকাৰৰ নিৰ্দেশ অসম পশ্চিমবংগ আৰু উত্তৰ প্ৰদেশত দেশৰ ভিতৰতে সৰ্বাধিক তিনি হাজাৰ এটা খৰ্গযুক্ত গড় আছে বুলি কেন্দ্ৰীয় পৰিৱেশ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰৰ মন্তব্য আৰু ভাৰতত কোৱিডৰ পৰা আৰোগ্য হোৱা লোকৰ হাৰ আশী দশমিক শতাংশলৈ বৃদ্ধি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে ভাৰতক শিক্ষাৰ গোলকীয় লক্ষ্যস্থান হিচাপে গঢ়ি তোলাৰ লগতে দেশৰ বাবে নতুন সুযোগৰ দুৱাৰ মুকলি কৰিব আই আই টি গুৱাহাটীৰ বাইছ সংখ্যক দীক্ষান্ত সমাৰোহ আজি ভিডিঅ' কনফাৰেলিং ব্যৱস্থাৰে সম্বোধন কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে যুৱ প্ৰজন্মৰ স্বপ্নই ভাৰতৰ অনাগত দিনত বাস্তৱৰ নিৰ্ণায়ক হ'ব নতুন শিক্ষানীতিয়ে শিক্ষা আৰু প্ৰযুক্তিক সংযুক্ত কৰিব বুলি প্ৰধানমন্ত্ৰীয়ে আশা প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে লগতে কয় যে এই শিক্ষানীতিৰ অধীনত গৱেষণাৰ বাবে বিস্তৰ সুবিধা ৰখা হৈছে আৰু ইয়াৰ বাবে পুঁজিৰো যোগান ধৰা হ'ব এই শিক্ষানীতিৰ অধীনত ৰাষ্ট্ৰীয় প্ৰযুক্তি শিক্ষা মঞ্চও গঠন কৰা হৈছে বুলি তেওঁ কয় এই অনুষ্ঠানত তিনিশগৰাকী ছাত্ৰ ছাত্ৰীক পি এইচ ডি ডিগ্ৰী প্ৰদান কৰাক লৈ শ্ৰীমোদীয়ে সন্তোষ প্ৰকাশ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে কোৱিড নাইণ্টিনৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষেত্ৰত আই আই টি গুৱাহাটীয়ে গ্ৰহণ কৰা ভূমিকাৰো শলাগ লয় তেওঁ লগতে অঞ্চলটোত বান আৰু ভূমিস্বলনৰ সমস্যা সমাধান আৰু স্থানীয় সম্পদক বিকশাই তোলাৰ ক্ষেত্ৰত প্ৰতিষ্ঠানটোক অগ্ৰণী ভূমিকা গ্ৰহণ কৰিবলৈ আহান জনায় প্ৰতিষ্ঠানটোৱে ভাৰতীয় জ্ঞান প্ৰতিষ্ঠান আৰু দুৰ্যোগ ব্যৱস্থাপনা তথা ক্ষতি শংকা হাস কৰাৰ বাবে এটা কেন্দ্ৰ স্থাপনৰ ক্ষেত্ৰতো পদক্ষেপ ল'ব বুলি আশা প্ৰকাশ কৰিছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চল অজস্ৰ সম্পদ আৰু সম্ভাৱনাৰ থলী বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানত দিয়া ভাষণতে মন্তব্য কৰিছে এই অনুষ্ঠানত শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল নিশাংকে কয় যে গৱেষণা উদ্ভাৱন আৰু উৎকৃষ্টতাৰ তালিকাত আই আই টি গুৱাহাটী অন্যতম শ্ৰেষ্ঠ প্ৰতিষ্ঠান হিচাপে পৰিগণিত হৈছে কোৱিড নাইণ্টিনৰ প্ৰাদুৰ্ভাৱৰ সময়ছোৱাত প্ৰতিষ্ঠানটোৱে আম্মনিৰ্ভৰ ভাৰত অভিযানৰ ধাৰণাক বাস্তৱায়িত কৰিছে বুলি মন্ত্ৰীগৰাকীয়ে কয় এই প্ৰতিষ্ঠানটোৱে প্ৰতিষ্ঠাৰ সাতাইছটা বছৰ পূৰণ কৰাৰ লগে লগে সৰ্বতো প্ৰকাৰে শক্তিশালী ৰূপত প্ৰতিষ্ঠা লাভ কৰিছে আৰু সৰ্বভাৰতীয় পৰ্যায়ত অভিযান্ত্ৰিক প্ৰতিষ্ঠানসমূহৰ ভিতৰত সাত নম্বৰ স্থান অধিকাৰ কৰিছে বুলি মন্ত্ৰীগৰাকীয়ে ভাষণত উল্লেখ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনৰ বান খহনীয়া ভূমিস্বলনৰ দৰে সমস্যাৰ সমাধান সূত্ৰ উলিওৱাৰ বাবে আই আই টি গুৱাহাটীক জল গৱেষণা আৰু দুৰ্যোগ নিয়ন্ত্ৰণ কেন্দ্ৰ স্থাপনৰ পদক্ষেপ লবলৈ আহান জনাইছে প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান চমুকৈ আই আই টি গুৱাহাটীৰ বাইছ সংখ্যক দীক্ষান্ত সমাৰোহত ভিডিঅ কনফাৰেলিং ব্যৱস্থাৰে অংশ লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এই আহান জনায় তেওঁ লগতে আমনিৰ্ভৰশীল ভাৰতৰ ধাৰণা বাস্তৱায়িত কৰি ৰাজ্যখনক আমনিৰ্ভৰশীল হিচাপে গঢ়ি তোলাৰ বাবে প্ৰতিষ্ঠানটোৱে লোৱা ভূমিকাৰো শলাগ লয় তেওঁ কয় যে ঐতিহাসিক অসম চুক্তিৰ ফলশ্ৰুতিত স্থাপিত আই আই টি গুৱাহাটীয়ে বিগত সময়ছোৱাত বিদ্যায়তনিক উৎকৰ্ষ উৎকৰ্ষতাৰ কেন্দ্ৰ হিচাপে স্বীকৃতি লাভ কৰিছে আৰু ভৱিষ্যতে এই প্ৰতিষ্ঠানটো বিশ্ব প্ৰেক্ষাপটত উল্লেখযোগ্য শিক্ষা প্ৰতিষ্ঠান হিচাপে পৰিগণিত হ'ব তেওঁ আৰু কয় যে বিগত আঢ়ৈ দশকত প্ৰতিষ্ঠানটোৱে দুৰ্যোগ ব্যৱস্থাপনা আৰু প্ৰশমন সম্পৰ্কত ৰাজ্যখনক বিভিন্ন প্ৰকাৰে সহায় কৰিছে তেওঁ প্ৰতিষ্ঠানটোৰ পৰা ডিগ্ৰী লাভ কৰা মেধাৱী ছাত্ৰ ছাত্ৰীসকলক অসমত ষ্টাৰ্টআপ স্থাপনৰ বাবে উদ্যোগ ল'বলৈও আহান জনায় বিশ্ববিদ্যালয় অনুদান আয়োগে ইয়াৰ অধীনৰ বিশ্ববিদ্যালয়সমূহৰ প্ৰাক স্নাতক আৰু স্নাতকোত্তৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰথম বৰ্ষৰ প্ৰথম বেটছৰ দুহেজাৰ বিশ একৈছ শিক্ষাবৰ্ষৰ নতুন বিদ্যায়তনিক সূচী যুগুত কৰাৰ ক্ষেত্ৰত কেতবোৰ পৰামৰ্শ আগবঢ়াইছে নতুন সূচী অনুসৰি বিশ্ববিদ্যালয়সমূহত নামভৰ্তি প্ৰক্ৰিয়া অহা একত্ৰিশ অক্টোবৰৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব আনহাতে প্ৰথম বেটছৰ ছাত্ৰ ছাত্ৰীসকলৰ পাঠদান অহা পহিলা নৱেম্বৰৰ পৰা আৰম্ভ হ'ব লকডাউনকে ধৰি ইয়াৰ সৈতে জড়িত কেতবোৰ কাৰণত বিত্তীয় সংকটৰ সন্মুখীন হোৱা অভিভাৱকসকলক কিছু সকাহ দিয়াৰ উদ্দেশ্যে ত্ৰিশ নৱেম্বৰলৈকে চলিত শিক্ষাবৰ্ষৰ বাবে নামভৰ্তি বাতিল হোৱা ছাত্ৰ ছাত্ৰী আৰু অন্য ঠাইৰ পৰা অহা ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত সম্পূৰ্ণ মাচুল উভতাই দিয়া হ'ব অসম চৰকাৰে প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে পৰীক্ষা বাতিল হোৱা আৰক্ষী উপ পৰিদৰ্শকৰ লিখিত পৰীক্ষা এমাহৰ ভিতৰত স্বচ্ছতাৰে পুনৰ অনুষ্ঠিত কৰি শীঘ্ৰে ফলাফল ঘোষণা কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যোৱা নিশা নিজ বাসভৱনত অনুষ্ঠিত এখন বৈঠকত এই বিষয়ে বুজ লৈ ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি বোৰ্ডৰ অধ্যক্ষক এই নিৰ্দেশ দিছে ভৱিষ্যতে পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কোনোধৰণৰ বেমেজালি নোহোৱাটো সুনিশ্চিত কৰিবলৈও মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ে তেওঁ লগতে অতি শীঘ্ৰে এই ঘটনাৰ ষড়যন্ত্ৰকাৰীসকলক চিনাক্ত কৰি কৰায়ত্ত কৰিবলৈ নিৰ্দেশ দিয়ে বৈঠকত ৰাজ্যৰ আৰক্ষী সঞ্চালকপ্ৰধানে এই ক্ষেত্ৰত ইতিমধ্যে গ্ৰহণ কৰা পদক্ষেপসমূহৰ বিষয়ে মুখ্যমন্ত্ৰীক অৱগত কৰোৱাই ইয়াৰ আগেয়ে উপ পৰিদৰ্শকৰ লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ খবৰ পোৱাৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীয়ে নতুন দিল্লীৰ পৰাই আৰক্ষী সঞ্চালকপ্ৰধানক এই কাৰ্যৰ সৈতে জড়িত অপৰাধীক চিনাক্ত কৰি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছিল উল্লেখযোগ্য যে যোৱা দেওবাৰে পাঁচশ সাতান্নব্বৈটা আৰক্ষী উপ পৰিদৰ্শকৰ পদৰ বাবে অনুষ্ঠিত হ'বলগীয়া লিখিত পৰীক্ষাৰ পূৰ্বে প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে এই পৰীক্ষা বাতিল কৰা হৈছিল ভক্তৰ বাবে কামাখ্যা মন্দিৰৰ দুৱাৰ অহা চৌবিছ ছেপ্তেম্বৰৰ পৰা মুকলি কৰাৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসনে অনুমতি প্ৰদান কৰিছিল যদিও মন্দিৰ পৰিচালনা সমিতিয়ে আৰু এসপ্তাহ দহ দিনৰ পাছতহে মন্দিৰ পুনৰ মুকলি কৰিব পৰা যাব বুলি প্ৰকাশ কৰিছে কামাখ্যা মন্দিৰৰ দলৈ কোবিন্দ শৰ্মাই আকাশবাণীৰ আগত কয় যে প্ৰশাসনে চৌবিছ ছেপ্তেম্বৰৰ পৰা কোৱিড নাইণ্টিনৰ নীতি নিৰ্দেশনৰ মাজেৰে মন্দিৰ মুকলি কৰিবলৈ ইতিমধ্যে নিৰ্দেশ জাৰি কৰিছে কিন্তু বীজাণুমুক্তকৰণ ভক্তৰ বাবে প্ৰয়োজনীয় প্ৰৱেশ পত্ৰৰ ব্যৱস্থা কৰা আৰক্ষীৰ বাবে শিবিৰ স্থাপন আদিকে ধৰি যাৱতীয় কাম কাজ সম্পন্ন কৰিবলৈ এসপ্তাহৰ পৰা দহদিন সময় লাগিব সেয়েহে চৌবিশ ছেপ্তেম্বৰত ভক্তৰ বাবে মন্দিৰৰ দুৱাৰ পুনৰ মুকলি কৰিব পৰা নাযাব বুলি তেওঁ কয় শ্ৰীশৰ্মাই লগতে কয় যে প্ৰথম পৰ্যায়ত ভক্তৰ বাবে কেৱল পৰিক্ৰমাৰহে ব্যৱস্থা কৰা হৈছে মন্দিৰত প্ৰৱেশ কৰিবলৈ প্ৰতিজন ভক্তই কোৱিড পৰীক্ষা কৰাটো বাধ্যতামূলক বুলি তেওঁ প্ৰকাশ কৰিছে অৱশ্যে মন্দিৰত প্ৰৱেশৰ তিনিদিনৰ ভিতৰত কোৱিড পৰীক্ষাৰ ফলাফল নিগেটিভ অহা ব্যক্তিয়েও কামাখ্যা মন্দিৰ দৰ্শন কৰিব পাৰিব বুলি তেওঁ প্ৰকাশ কৰিছে কেন্দ্ৰীয় চৰকাৰে দুহেজাৰ বিশ একৈছ শিক্ষাবৰ্ষৰ বাবে সন্তাসবাদী আক্ৰমণৰ বলি হোৱা লোকৰ পন্নী আৰু সন্তানৰ ক্ষেত্ৰত কেন্দ্ৰীয় পুলৰ পৰা এম বি বি এছ আৰু বি ডি এছৰ আসনৰ ব্যৱস্থা কৰিবলৈ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক নিৰ্দেশ দিছে ইতিমধ্যে গৃহ মন্ত্যালয়ে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ মুখ্য সচিবসকললৈ এই সম্পৰ্কীয় পত্ৰ প্ৰেৰণ কৰিছে এই সংক্ৰান্তত স্বাস্থ্য মন্ত্যালয়ে কেতবোৰ নীতি নিৰ্দেশনাও জাৰি কৰিছে ৰাষ্ট্ৰীয় যোগ্যতা আৰু প্ৰৱেশ পৰীক্ষা চমুকৈ নীটত লাভ কৰা নম্বৰৰ ওপৰত ভিত্তি কৰি প্ৰাৰ্থী বাছনি কৰা হ'ব লগতে প্ৰাৰ্থী ভাৰতীয় চিকিৎসা পৰিষদে নিৰ্ধাৰণ কৰা অৰ্হতা সম্পন্ন হ'ব লাগিব ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছ ৰূপায়ণৰ দ্বাৰা শিক্ষা খণ্ডত হ'বলগীয়া পৰিৱৰ্তন সম্পৰ্কে জনসাধাৰণক অৱগত কৰোৱাৰ লক্ষ্যৰে বিদ্যাভাৰতী অনুষ্ঠিত কৰিবলৈ লোৱা মাই এন ই পিছ কৰে মোৰ শিক্ষা মোৰ ভাৰত শীৰ্ষক প্ৰতিযোগিতাখনে আজি শিক্ষা বিভাগৰ ৰাজ্যিক মন্ত্ৰী ভৱেশ কলিতাই উদ্বোধন কৰে অহা পঁচিছ ছেপ্তেম্বৰৰ পৰা দুই অক্টোবৰলৈ সৰ্বভাৰতীয় পৰ্যায়ত এই প্ৰতিযোগিতা অনুষ্ঠিত হ'ব জাভ্ৰেক কেন্দ্ৰীয় পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰে কৈছে যে ভাৰতত বিশ্বৰ ভিতৰতে সৰ্বাধিক এটা খৰ্গযুক্ত গড় আছে ইয়াৰে অসম পশ্চিমবংগ আৰু উত্তৰ প্ৰদেশত সৰ্বাধিক তিনি হাজাৰ এটা খৰ্গযুক্ত গড় আছে বিশ্ব গড় দিৱস উপলক্ষে টুইটাৰযোগে দিয়া এটা বাৰ্তাত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰিছে তেওঁ কয় যে ইতিমধ্যে তেওঁৰ মন্ত্যালয়ে গড়ৰ সংৰক্ষণ আৰু সুৰক্ষাৰ বাবে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে শ্ৰীজাভড়েকাৰে লগতে কয় যে গড় সংৰক্ষণৰ বাবে গ্ৰহণ কৰে পদক্ষেপসমূহ বনভূমি ব্যৱস্থাপনাৰ ক্ষেত্ৰতো বিশেষ সহায়ক হ'ব ইয়াৰ ফলত কাৰ্বন পৃথকীকৰণ ব্যৱস্থাৰ দ্বাৰা জলবায়ু পৰিৱৰ্তনৰ নেতিবাচক প্ৰভাৱসমূহ ৰোধ কৰিব পৰা যাব বুলি তেওঁ প্ৰকাশ কৰে উল্লেখযোগ্য যে গড়ৰ সুৰক্ষাৰ বাবে প্ৰতি বছৰৰ বাইছ ছেপ্তেম্বৰৰ দিনটো প্ৰকৃতি সংৰক্ষণৰ আন্তঃৰাষ্ট্ৰীয় সন্থা চমুকৈ আই ইউ চি এনে বিশ্ব গড় দিৱস হিচাপে পালন কৰি আহিছে এই দিৱসৰ সৈতে সংগতি ৰাখি অসমতো আজি চৰকাৰীভাৱে আৰু বিভিন্ন বেচৰকাৰী সংস্থা প্ৰকৃতিপ্ৰেমী সংগঠন আদিয়ে ভালেমান সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰে ৰাজ্য চৰকাৰৰ উদ্যোগত ওৰাং ৰাষ্ট্ৰীয় উদ্যানত কেন্দ্ৰীয়ভাৱে বিশ্ব গড় দিৱস পালন কৰা হয় অনুষ্ঠানত বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে তেওঁ কয় যে অসমত যোৱা তিনি বছৰত বন্য জীৱ জন্তুৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে বন্যপ্ৰাণীৰ সংৰক্ষণৰ বাবে অধিক ভূমি অধিগ্ৰহণ কৰিবলৈ অসম চৰকাৰ সাজু আছে বুলিও তেওঁ মন্তব্য কৰে ইফালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই গড় দিৱস উপলক্ষে বিশ্বৰ পাঁচটা প্ৰজাতিৰ গড়ৰ সংৰক্ষণ তথা সুৰক্ষাৰ বাবে সজাগ হ'বলৈ সকলোৰে প্ৰতি আহান জনাইছে ভাৰতত যোৱা চৌব্বিছ ঘণ্টাত কভিড নাইণ্টিনৰ পৰা আৰোগ্য হোৱা লোকৰ সংখ্যা এক লাখৰো অধিক হৈছে ইয়াৰ ফলত দেশত আৰোগ্য হৈ উঠা লোকৰ হাৰ আশী দশমিক আঠ ছয় শতাংশলৈ বৃদ্ধি পাইছে স্বাস্থ্য মন্ত্ৰালয়ে কৈছে যে বৰ্তমানলৈকে চৌৰাল্লিছ লাখ সাতানব্বৈ হাজাৰতকৈও অধিক ৰোগী সুস্থ হৈ উঠিছে আনহাতে দেশত এই ৰোগত মৃত্যু হোৱা লোকৰ হাৰ এক দশমিক ছয় শূন্য শতাংশলৈ অৱনমিত হৈছে বৰ্তমান দেশত ন লাখ পয়সত্তৰ হাজাৰ ছশ একাশীজন লোক চিকিৎসাধীন হৈ আছে যোৱা চৌব্বিছ ঘণ্টাত ন লাখ তেত্ৰিছ হাজাৰ এশ পঁচাশীজন লোকৰ কভিড পৰীক্ষা কৰা হৈছে যোৱা চৌব্বিছ ঘণ্টাত এহেজাৰ তেপন্নজন লোকৰ মৃত্যু হৈছে আৰু ইয়াকে ধৰি মৃত্যু হোৱা লোকৰ সংখ্যা অষ্টাশী হাজাৰ নশ পঁয়ত্ৰিছলৈ বৃদ্ধি পাইছে কোকৰাঝাৰ জিলাত যোৱা চৌবিছ ঘণ্টাত নতুনকৈ তিয়াল্লিছজন লোকৰ দেহত কোৱিড নাইণ্টিন ধৰা পৰা জিলাখনত আক্ৰান্ত লোকৰ সংখ্যা তিনি হাজাৰ দুশ পোন্ধৰলৈ বৃদ্ধি পাইছে বৰ্তমান জিলাখনত তিনিশ ছাব্বিছজন লোক চিকিৎসালয়ত চিকিৎসাধীন হৈ থকাৰ বিপৰীতে বাইছজন লোকৰ মৃত্যু হৈছে গোৱালপাৰা জিলাত নতুনকৈ ওঠৰজন লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হোৱাত এতিয়ালৈকে আক্ৰান্ত লোকৰ সংখ্যা এহেজাৰ সাতশ সাতষষ্ঠিলৈ বৃদ্ধি পাইছে বৰ্তমান জিলাখনত এশ এসত্তৰজন লোক চিকিৎসাধীন হৈ আছে ধুবুৰী জিলাত আজি তেত্ৰিছজন লোকৰ দেহত কোৱিডৰ সংক্ৰমণ ধৰা পৰে ইয়াকে লৈ জিলাখনত মুঠ তিনি হাজাৰ ছশ ঊনানব্বৈ জন লোক এই ৰোগত আক্ৰান্ত হোৱাৰ বিপৰীতে তিনি হাজাৰ চাৰিশ সোতৰজন আৰোগ্য হৈছে জিলাখনত মৃত্যুৰ সংখ্যা ষোল্ললৈ বৃদ্ধি পাইছে বঙাইগাঁও জিলাত যোৱা চৌবিছ ঘণ্টাত সাতাৱন্নজন লোক নতুনকৈ এই ৰোগত আক্ৰান্ত হৈছে ইয়াৰ ভিতৰত বিয়াল্লিছজনক ৰেপিড এণ্টিজেন টেষ্টৰ সহায়ত চিনাক্ত কৰা হৈছে জিলাখনত এই ৰোগৰ সংক্ৰমণৰ হাৰ দুই দশমিক আঠ শতাংশ নগাঁও জিলাত যোৱা চৌবিছ ঘণ্টাত নতুনকৈ এষষ্ঠিজন লোকৰ দেহত কোৱিড নাইণ্টিনৰ সংক্ৰমণ ধৰা পৰা জিলাখনত এতিয়ালৈকে এই ৰোগত আক্ৰান্ত লোকৰ সংখ্যা সাত হাজাৰ চাৰিশ বিছলৈ বৃদ্ধি পাইছে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগত অংশকালীন সম্পাদক আৰু বাতৰি পৰিৱেশক অৰ্থাৎ এন আৰ টি পদত নিযুক্তিৰ বাবে অহা এঘাৰ অক্টোবৰত লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব গুৱাহাটীৰ চানমাৰীত থকা অসম অভিযান্ত্ৰীৰ প্ৰতিষ্ঠানত অংশকালীন সম্পাদক পদৰ বাবে পুৱা দহ বজাত আৰু অংশকালীন এন আৰ টিৰ বাবে দিনৰ দুই বজাত লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব প্ৰাৰ্থীসকললৈ পৰীক্ষাৰ প্ৰৱেশ পত্ৰ প্ৰেৰণ কৰা হৈছে তিনি ঘণ্টা জোৰা লিখিত পৰীক্ষাত কোৱিড নাইণ্টিনৰ নীতি নিৰ্দেশনাসমূহ মানি চলা হ'ব অসমৰ প্ৰথমগৰাকী ডক্টৰেট মৈদুল ইছলাম বৰাৰ এশ বাইছ সংখ্যক জন্মদিন আজি শিৱসাগৰ জিলা সাহিত্য সভাৰ উদ্যোগত জিলা প্ৰেছ ক্লাবত পালন কৰা হয় ঢাকা বিশ্ববিদ্যালয়ৰ পৰা ডঃৰেট ডিগ্ৰী লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই অনা মৈদুল ইছলাম বৰাই অসম সাহিত্য সভাৰ ঊনৈছশ চল্লিছ চনৰ যোৰহাট অধিৱেশনৰ সভাপতিৰ পদো অলংকৃত কৰিছিল কোৱিড সৃষ্ট পৰিস্থিতিৰ মাজত সামাজিক দূৰত্ব বজাই ৰাখি আনুষ্ঠানিকভাৱে উদযাপন কৰা অনুষ্ঠানত জিলা সাহিত্য সভা উপ সভাপতি প্ৰশান্ত চুতীয়াকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে আজি নিশা চাৰে ন বজাৰ ফোন ইন দৃষ্টিপাত অনুষ্ঠানত কোৱিড নাইণ্টিন আৰু হোম আইচলেশ্যন সন্দৰ্ভত এটা আলোচনা প্ৰচাৰ কৰিব অনুষ্ঠানত গুৱাহাটী পৌৰ নিগমৰ অতিৰিক্ত আয়ুক্ত পুলক মহন্ত স্বাস্থ্য বিভাগৰ উপ সচিব কমলজিৎ তালুকদাৰ আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ কাৰ্যবাহী সঞ্চালক ডাঃ মনোজ কুমাৰ চৌধুৰী সমল ব্যক্তি হিচাপে উপস্থিত থাকিব আগ্ৰহী শ্ৰোতাই অনুষ্ঠান চলি থকাৰ সময়ত শূন্য তিনি ছয় এক দুই তিনি দুই শূন্য তিনি ছয় শূন্য আৰু দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰত ফোন কৰি সমল ব্যক্তিগৰাকীৰ সৈতে কথা পাতিব পাৰিব অনুষ্ঠানটোৰ আঁত ধৰিব মানসপ্ৰতিম শৰ্মাই আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেল আজি শ্বাৰজাৰ ক্ৰিকেট ট্টেডিয়ামত ৰাজস্থান ৰয়েলছ আৰু চেন্নাই ছুপাৰ কিংছৰ মাজত অনুষ্ঠিত হ'ব সন্ধিয়া চাৰে সাত বজাৰ পৰা খেলখন অনুষ্ঠিত হ'ব ডুবাই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত যোৱা নিশা অনুষ্ঠিত প্ৰতিযোগিতাৰ এখন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ দলে ছানৰাইজাৰ্ছ হায়দৰাবাদক দহ ৰানত পৰাস্ত কৰিছে নলবাৰী জিলাৰ ঘগ্ৰাপাৰ ৰাজ চক্ৰৰ অন্তৰ্গত পূব বনভাগ মৌজাৰ মৌজাদাৰ কষ্টুৰী দত্ত চৌধুৰীৰ কালি নিশা মৃত্যু হয় মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল ছয়ষষ্ঠি বছৰ পঢ়ি দিছোঁ নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে ভাৰতক বিশ্বৰ শিক্ষা কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ লগতে দেশৰ বাবে নতুন সুযোগৰ দুৱাৰ মুকলি কৰিব বুলি আই আই টি গুৱাহাটীৰ দীক্ষান্ত সমাৰোহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য ৰাজ্যত বান খহনীয়া আৰু ভূমিস্বলনৰ দৰে সমস্যাৰ সমাধান সূত্ৰ উলিওৱাৰ বাবে আই আই টি গুৱাহাটীক জল গৱেষণা আৰু দুৰ্যোগ নিয়ন্ত্ৰণ কেন্দ্ৰ স্থাপনৰ পদক্ষেপ ল'বলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান আৰু ভাৰতত কোৱিডৰ পৰা আৰোগ্য হোৱা লোকৰ হাৰ আশী দশমিক আঠ ছয় শতাংশলৈ বৃদ্ধি